সমস্যাৰ অন্ত নাই। কবি আসিফ ৰহমান। আবৃত্তি দিগন্ত বৰা। সমস্যাৰ অন্ত নাই, আহে আৰু যায়। পলকতে শেষ হয় বহু সপোন। কি ঘৰ কি পৰ, সমস্যাৰ খৰধৰ। পলকতেই ছিঙি যায় বান্ধোন। সৰু মোৰ প্ৰজাতি ধুমুহাই নিলে, কাঢ়িলে সুখৰ হাঁহি। ৰসাল কথাৰ ভঁৰাল টুকুৰা কাগজত উঠিল, মোৰ দুই ওঠতে ভাঙি। তীব্ৰবেগী ধুমুহাই অশান্তি বিয়পায়, নিবিলাই সুখৰ মুখ। আজদিয়া মৃত্যু পলকতে, জীৱনটো সাগৰ গভীৰ দুখ। স্বপ্ন দুচকুত আশা হেৰাল, সহিব নোৱাৰাকৈ। মৃত্যু আহ, তই আহ পলকতে, আছো মই বাটে চাই ৰৈ।